नमस्कार चम्पास किचेनले आपनालोक सकलोके स्वागतम। आज मैं आपनालोকৰ লগত शेयर কৰিম ধনিয়া পাতৰ পকৰা। ধনিয়া পাতৰ পকৰা বনাবলৈ কি উপকৰণ লাগিব চাই লও আহক। ধনিয়া পাতৰ পকৰা বনাবলৈ আমাক লাগিব ধনিয়া পাত। মই ইয়াতে 4 মুঠি ধনিয়া পাত এনেকৈ সৰু সৰুকে কুটি লৈছো। লাগিব আমাক পিয়াজ, মই মিডিয়াম সাইজৰ পিয়াজ এটা এনেকৈ কুটি লৈছো। লাগিব কেঁচা জলকীয়া, চাউলৰ গুড়ি অকমান, বেসন আৰু নিমখ আৰু হালধি। এতিয়া মই গোটেইখিনি উপকৰণ ধনিয়া পাতত এড কৰিম। পিয়াজ, কেঁচা জলকীয়া, বেসন, চাউলৰ গুড়ি, হালধি, এতিয়া আমি এইখিনি মিহলাম ভালকৈ। অলপ অলপ পানী দিম আৰু মিহলাম। লক্ষ্য ৰাখিব পানীৰ পৰিমাণটো যাতে বহুত বেছি হৈ নাযায়। এনেকৈ ভালকৈ মিহলাব লাগিব। আমাৰ হৈ গৈছে, চাওক পৰিমাণখিনি সঠিক হ'ব লাগিব। ধনিয়া পাতৰ পকৰাখিনি মই মিঠাতেলতে ভাজিম। আপোনালোকে ইচ্ছা কৰিলে ৰিফাইন তেলতো ভাজিব পাৰে। আৰু পকৰাৰ কাৰণে মই লোৰ কেৰাহী ব্যৱহাৰ কৰিম। তেল আমাৰ সম্পূৰ্ণ গৰম হৈ গৈছে। এতিয়া অলপ অলপকৈ পকৰাৰ শ্বেপত মই ৰাখি দিম। আমি পকৰাখিনি লো ফ্লেমত ভাজিম। যদি হাই ফ্লেমত ভাজো তেন্তে ওপৰখিনি ভাজা হৈ যাব আৰু ভিতৰখিনি কেঁচাই থাকি যাব। সেইকাৰণে আমি লো ফ্লেমত ভাজিম যাতে ভিতৰখিনিও সম্পূৰ্ণ সিজি যায়। মাজে মাজে এনেকৈ তল ওপৰ কৰি দিব। পকৰা প্ৰায় হৈ আহিছে, হৈ গৈছে। এতিয়া আমি এনেকৈ উঠাই ৰাখিম। প্ৰিয় দৰ্শক, আজিৰ ৰেচিপিটো কেনেকুৱা লাগিল মোক জনাব। আশা কৰোঁ ভাল লাগিব। যদি ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নতুন ৰেচিপিৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।